নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ এবাৰ ৰাজ্যৰ ৰাজনীতিত সোমাইছেহি পাৰফিউম পাৰফিউমৰ ৰাজনীতিত এতিয়া সৰব এআইইউডিএফৰ মুৰব্বী বদৰুদ্দিন আজমল আৰু বিধায়ক কৰিমুদ্দিন বৰভূঞা বদৰুদ্দিন আজমলৰ নাম উচ্চাৰণ কৰিলেই পোনচাতে আহে আগৰ পাৰফিউম বিশ্বব্যাপী ব্যৱসায় আদি বিষয়বোৰ এই আজমলৰ বিৰুদ্ধে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সৰব এ পি চি চিৰ সভাপতিৰ দায়িত্ব লোৱাৰ দিনৰে পৰা আজমল আৰু ই আই ডি এফৰ বিৰুদ্ধে সৰব হৈ থকা ভূপেন কুমাৰ বৰাই বিমানবন্দৰত আজমলে পাৰফিউমৰ দোকান খোলা বুলি দাবী কৰি দিলে পাৰফিউমৰ দোকান বিমানবন্দৰত খোলা বুলি কোৱাৰ লগে লগে জাঙৰ খাই উঠিল আজমল আজমলে ভূপেন বৰাক প্ৰমাণ দিব পাৰিলে এক কোটি টকাৰ পুৰস্কাৰ দিব বুলি ঘোষণা কৰি দিলে আজমলৰ যিকোনো এয়াৰপোৰ্টৰ ভিতৰত হি দেখাই দিব পাৰে তে মই তাক এক কোটি টকাৰ চেলেঞ্জ কৰি আছো আজমলে এইদৰে ভূপেন বৰাক উভতি ধৰাৰ পিছত এইবাৰ ভূপেন বৰাৰ বিৰুদ্ধে সৰব হৈ উঠিল বিধায়ক কৰিমুদ্দিন বৰভূঞা ভূপেন বৰাক প্ৰত্যাহ্বান জনাই কৰিমুদ্দিনে ক'লে প্ৰমাণ দিব পাৰিলে ৰাজহুৱা জীৱনেই হেনো ত্যাগ কৰি দিব কৰিমুদ্দিনে এটা নেশ্যনেল পাৰ্টিৰ প্ৰেচিডেণ্ট হৈ আপুনি সদায় তৰল মন্তব্য নিদিব মিছা কথা নক'ব মই আপোনাক চেলেঞ্জ কৰি আছো অনলি ওৱান এখন পাৰফিউমৰ দোকানৰ কাগজ আপুনি ডকুমেণ্ট ৰাইজৰ আগত দাঙি ধৰক মই চেলেঞ্জ কৰি আছো ইমানতে ক্ষান্ত নাথাকিল কৰিমুদ্দিন বৰভূঞা দলৰ মুৰব্বীক ৰক্ষণাবেক্ষণ দিবলৈ গৈ এ পি চি চিৰ সভাপতি ভূপেন বৰাই ৰাস্তাত ফটোৱা মানুহৰ দৰে মন্তব্য কৰে বুলি দাবী কৰে যদি আপুনি সঁচা মানুহ হয় আপোনাৰ এটা মুখৰ কথাৰ দাম থাকে ৰাইজে জানে আপুনি একদম তৰল মন্তব্য দিয়ে ৰাস্তাৰ ফটোৱা মানুহৰ নিচিনা আপুনি কথা কয় কোনো কথাৰ কোনো ক্ৰেডিবিলিটি আপোনাৰ নাই মই এতিয়া দিল্লী গৈ দি আছো লিষ্ট ক্ৰেডিবিলিটি দি আছো গুলাংগাৰৰ গাদ্দাৰৰ সেই গুলাংগাৰ গাদ্দাৰৰ লেফ্ট ৰাইট লৈ আপুনি ৰাস্তাত ওলাই আছে এয়াই এতিয়া ৰাজ্যৰ ৰাজনীতিত পাৰফিউমৰ ৰাজনীতি কংগ্ৰেছ এ আই ইউ ডি এফ বদৰুদ্দিন আজমল ভূপেন বৰা আৰু কৰিমুদ্দিন বৰভূঞাৰ বাকযুদ্ধ বিজু কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু মংগলদৈ অসামৰিক চিকিৎসালয়ৰ তিনিগৰাকী